জয় আরসিএম দোস্ত, গুড মর্নিং। মই আজি ওলাইছো, এতিয়া ওলাইছো মই কিন্তু আজি মই গৈ আছো বালাপাড়া, বকো বালাপাড়া বুলি কয়, তাত গৈ আছো। আজি কোনো উইকলি ট্ৰেইনিং প্ৰগ্ৰেম নহয়, জাষ্ট লিডাৰবিলাকক মই লগ কৰিব গৈ আছো, আমাৰ পুৰণা লিডাৰবিলাক। কাৰণ লগ ধৰিব নগ'লে, তেওঁলোকক এনাৰ্জি নিদিলে তেওঁলোকে বিজনেছটো যে কৰিব লাগে বা বিজনেছটো যে মন দিব লাগে সেইটো পাহৰি থাকে। মই জাষ্ট তেওঁলোকক চাৰ্জ দিবলৈ গৈ আছো। সেয়া মই গৈ আছো আছে নেকি? এয়া মোৰ বক শিৱ মন্দিৰৰ ইফালেদি বাওঁফালে যে ৰাস্তাটোৱেদি মই সোমাব লাগিব, সেইফালেদি বালাপাৰা যায়। এই বালাপাৰা ৰাস্তা সোমাই দিলোঁ, এনেকৈ গৈ থাকিব লাগিব অলপ দূৰ। আৰু লাইফ লাইনৰ পাইছোঁ আহি, মীনা বৰুৱা বুলি কয়, মীনা কুমাৰী বৰুৱা বাইদেউজনী আছে নে নাই। এইজন বাইদেউ হয় মীনা কুমাৰী বৰুৱা বাইদেউ, আৰু মই, আমি অলপমান বিজনেছতে আলোচনা কৰিম। থেংক ইউ। এতিয়া মই মীনা বাইদেউৰ ঘৰৰ পৰাই ওলাই আহিলোঁ, ওলাই আহি এতিয়া আকৌ এজন বাইদেউক লগ কৰিব গৈ আছোঁ। বাইদেউটো কোনখিনিত আছে? বাইদেউটো